গাইজ বহুত দিনৰ পিছত কি খবৰ আজি ভিডিঅ' এটা বনাওঁ বুলি আহিলোঁ মই আছোঁহি ডাইটন ফলছ মেঘালয় ভাল লাগিছে বাইক লৈ আহিলোঁ মাজত বহুত বৰষুণ পালোঁ বাট এনজয় কৰিছোঁ মাজে মাজে ভিডিঅ'বোৰ কৰি আহিছোঁ কিন্তু ইমান দিন যিহেতু কৰা নাই চ' ন' প্ৰেক্টিচ নাথিং যি আহিছে বকি দিছোঁ আৰু বলক আমি ৰাইডটো ষ্টাৰ্ট কৰোঁ আমি অলম'ষ্ট চেৰাপুঞ্জী পাওঁ অৱস্থাত আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আগলৈ আশা কৰিছোঁ আপোনালোকে ভাল পাব মটৰ ব্লগিং একচুৱেলি ক'বলৈ ইজি হয় যে কেমেৰা পিছফালৰ পৰা ক'বলৈ ভাল কিন্তু কি কওঁ কি নকওঁ তেনেকুৱা লাগি থাকে চাওক ৱেডাৰ চাওক ইমান ধুনীয়া এইফালে চাওক গোটেই ভেলী টাইপ আছে কি ভাল লাগিছে চাই মজা আৰু মজা দিছ ইজ নৰ্থ ইষ্ট দিছ ইজ মেঘালয় আৰু আমি ইয়াক লৈ গৌৰৱ কৰোঁ চাই থাকক ভিডিঅ'টো আগলৈ আমি এতিয়া গৈ আছোঁ ডাইটলান ফলছ তাত গৈ প্ৰথম ৱাটাৰফলটো চাম দেন উস্কে বাদ লোক আজিলৈ হেক কৰিম ট্ৰিপটো বিকজ অলৰেডি ইভিনিং হৈছেই চাই থাকক ভিডিঅ'টো আগলৈ আমি একজষ্ট হৈ পূৰা So this is Datlan Falls. You can see this. পুৰা সব অসমৰ মানুহ ভৰ্তি হৈ আছে পিকনিক টাইপ হৈ গৈছে সেই ব্ৰিজখন দেখিছে আগতে আহিছোঁ বাট এই এৰিয়াটোলৈ অহা নাছিলোঁ see how beautiful it is Hey guys, welcome from Meghalaya. Here, start today কৰিছোঁ. See this. এনেকৈ যাব লাগিব. বৰষুণ কম হৈ থকাৰ কাৰণে আপোনালোকে দেখিছে অকল এটা জেগাৰ পৰা ৱাটাৰফলৰ পানী পৰি আছে নহ'লে গোটেইটো আপোনাৰ চব ফালৰ পৰা যেতিয়া কি ধুনীয়া লাগিব ভাবি চাওক এবাৰ ৰাতিপুৱাৰ পৰা পূৰা বৰষুণ দি আছে চাওক কি ফগি ৱেডাৰ ঠাণ্ডা ৱেডাৰ মানে মজা লাগিছে বাইক চলাই ভাল লাগিছে এতিয়া আজি আমি আকৌ ডাইটলান ফলছৰ ৰাস্তাতে গৈ আছোঁ তাত আৰু দুটা তিনিটা ফলছ আছে সেইখিনি চাম আৰু এতিয়া আমি ব্ৰেকফাষ্ট কৰিম আগত গৈ আমি মেগী লৈছোঁ আণ্ডা লৈছোঁ আৰু আমাৰ টেবল চাওক টেবল ষ্টেণ্ডটো চাওক ভাল লাগিছে এনেকুৱা অলপ মুমেণ্ট হ'ব লাগে এনেকুৱা হ'লে ভাল লাগে চাওক ৱাও আই এম লাভিং ইট Reach here, fall. This is the fall. चलो थोड़ा ऑफ-रोडिंग और कर लेते हैं. आओ. मजा. I'm loving it. যিমান গাড়ী যিমান ডাঙৰ গাড়ী দেখা মানে দামী গাড়ী দেখা বাট দ্য থিং ইজ বাইকত মানে হেৰি অহা মজা বেলেগ ৰাইট
অলপমান ট্ৰেকিং হ'ব, উপায় নাই, চাই যাওক। সি দিছ বিউটিফুল প্লেচ। কি ভাল লাগিছে। Top of the waterfall and the other is shine bright up all night, we're never slowing down. Fall in love, drunk mistakes, we're bound to hit the ground. Gotta keep this feeling, keep on breathing, even if we're slipping away. So I close my eyes and lose myself now, do it like it's only a day. We got a party for a lifetime, no we ain't stopping for the sunrise, and we don't care about the bad nights. If for a second I can feel like this, make me feel like this. We got a party for a lifetime. ইয়াৰ পৰা ট্ৰেকিং বহুত হৈ গ'ল। গাড়ী দেখিছে, মানুহ দেখিছে। আমি এতিয়া পুট ফলছ আহি পালোঁ। किमान टूरिस्ट আছে सब। पार्किंग कितना लिए? 20। ट्रेकिंग करते गई আছে আৰু আপোনালোকে চাই থাকক, দেখাই আছোঁ। 1 2 3 stop. How beautiful it is. একদম ট্ৰেকিং কৰা আপোনাৰ ৱৰ্থ ইট আৰু দেখাই আছোঁ ৰ'ব। চব ফগ হৈ আছে, উপায় নাই, ফগি ফগ যদি যায় চাওঁ, চেষ্টা কৰিম ড্ৰোনখন উৰাবলৈ। See the view. So waterfall চাই আমি ওলাইছোঁ এতিয়া, আৰু বাইকখন যেতিয়া চলাবলৈ বৰষুণ দিয়ে, ফগ ওলায়, এতিয়া পূৰা ফগি হৈ আছে ৱেডাৰটো চাওক। ভাল লাগিছে, ইমান দিনৰ পিছত ওলাইছোঁ, বাইক ৰাইড কৰিছোঁ, আৰু মটৰ ব্লগিং বস্তুটো সঁচাই মজা। চাইড গাইজ, ৰাইডটো আমি শেষ কৰিব ওলাইছোঁ। দেখাম এতিয়া চ' ৰাইডটো ইয়াতে আমি শেষ কৰিব ওলাইছোঁ। এতিয়া আমি শ্বিলং পাম, শ্বিলং পাই মেলি লাঞ্চ কৰিম, আফটাৰ ডেট ডাইৰেক্টলি টু গুৱাহাটী। চ' আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি দিব। চ' থেংক ইউ ফৰ ৱাচিং। আগলৈ চাই থাকক। ৰিচেণ্টলি আমি 1-2 দিনত লে লাডাখ আমি এডভেঞ্চাৰ কৰিবলৈ গৈ আছোঁ। চ' তাৰ ভিডিঅ' পাই থাকিব, চাব বুলি আশা কৰিলোঁ। থেংক ইউ এভৰিৱান।
बट यहाँ पे मोमो जो मिलता है ना awesome মানে এইটো খাই গোমধান খাই ভাল লাগে আকৌ ঠাণ্ডাত কিমান মানুহ এটা ক্ৰাউড আৰু চানডেও হয় শ্বিলঙৰ মানুহবোৰ চ' আমি যাওঁতে ইয়াতে লাঞ্চ কৰিছিলোঁ এতিয়া আকৌ ইয়াতে লাঞ্চ মানে এইটো আৰু ইভিনিং লাঞ্চ হ'লগৈ আৰু টাইম হৈছে 4টা পটাপট খাওঁ খাই ওলাই যাওঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ থেংক ইউ ছ' মাছ বাই বাই